নমস্কাৰ আপোন সকলোকে আপোন নিউজৰ অন্য এটা ডেইলি ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। প্ৰথমে আপোনালোকে মোৰ এটা প্ৰশ্নৰ উত্তৰ দিয়ক। মই আপোনালোকক যদি কওঁ মোক 5 লাখ টকা দিয়ক, মই 10 লাখ টকা আপোনালোকক ৰিটাৰ্ণ দিম, তো আপোনালোকে বাৰু মোক দিবনে নিদিব? নিশ্চয় দিব। তো মই আজি এনে এটা ঘটনাৰ ওপৰতে আপোনালোকক জনাম যে যিটো ঘটনাৰ জৰিয়তে আপোনালোকে এটা জালি চক্ৰত সোমাব পাৰে। 5 লাখ টকা দিয়ক, 10 লাখ টকা লৈ যাওক, এনেধৰণৰ এটা জালি চক্ৰৰ বিষয়ে ক'ম, যিটো জালি চক্ৰত নেকি আপোনালোকে ভুলতেও নপৰিব। তো সেই জালি চক্ৰটো কি, মই ইয়াৰ বিষয়তে ক'ম। গতিকে মই শ্ৰীপাঞ্জী গৈ আপোনালোকে চাই আছে আপোন নিউজ, আহক আৰম্ভ কৰোঁ আজিৰ ভিডিঅ'। তো ভিডিঅ'টো আৰম্ভতে আপোনালোকক এটা ৰিকুৱেষ্ট কৰিব বিচাৰোঁ, এতিয়ালৈকে যদি মোৰ ভিডিঅ'টো লাইক এটা কৰা নাই, লাইক এটা কৰিব। লাইকৰ টাৰ্গেট ৰাখিছোঁ মাত্ৰ 1000টা, লাইক এটা কৰি থৈ যাব। তো বন্ধু বান্ধৱীসকল, এটা জালি চক্ৰ, যিটো জালি চক্ৰই নেকি আপোনাক, আপুনি যদি 5 লাখ টকা দিয়ে তেওঁলোকে 10 লাখ টকা বনাই দিয়ে। তেখেতলোকৰ ওচৰত পইচা বনোৱাৰ মেচিন আছে। যোৱা কিছুদিন পূৰ্বে নৰ্থ লখিমপুৰৰ লালুকত এটা জালি চক্ৰক ধৰা পেলাইছে। এইটোৱেই প্ৰথম জালি চক্ৰ নহয়, ইয়াৰ আগতেও কেইবাটাও জালি চক্ৰ ধৰা পৰিছে নৰ্থ লখিমপুৰৰ লালুকত। নৰ্থ লখিমপুৰৰ লালুকত এটা জালি চক্ৰই এটা সুন্দৰ তেওঁলোকে জাল পাতিছে আৰু সেই জালত বহু দেশী বিদেশী মানুহক ফচাইছে। আৰু তেওঁলোকে প্ৰথমে কি কৰে, তেওঁলোকক যিসকল তেওঁলোকৰ মানে চক্ৰত পেলাব মানুহ, তেওঁলোকক বিশ্বাস জন্মায় যে তোমালোকে যদি মোক 5 লাখ টকা দিয়া বা 1 লাখ টকা দিয়া, মই তাৰ ডাবল কৰি দিম, একদম ৰাতি ৰাতিৰ ভিতৰত ডাবল কৰি দিম, কাৰণ তেওঁলোকে পইচা বনোৱা মেচিন উদ্ভাৱন কৰিছে আৰু তেনেকৈ বহু লোকৰ পৰা পইচা লুটি আছে। তো এইটোৱেই প্ৰথম কেছ নহয়, বহুতো কেছ আছে এনেকুৱা, অকল আমাৰ লখিমপুৰতেই নহয়, অসমৰ বিভিন্ন স্থানত বৰ্তমান এনেকুৱা জালি চক্ৰ জন্ম পাইছে। কাৰণ লকডাউন জানেই, বৰ্তমান মানুহৰ হাতত পইচা পাতি নাইকিয়া হৈছে, গতিকে সেই সুযোগ লৈয়ে তেওঁলোকে এই চক্ৰটো বৰ্তমান পেলাইছে, জালখন পেলাইছে। তো আপোনালোককো যদি কোনোবাই কয় যে 5 লাখ টকা দিয়ক, মই 10 লাখ টকা আপোনালোকক ৰাতিৰ ভিতৰতে বনাই দিম, মোৰ ওচৰত পইচা বনোৱা মেচিন আছে, তেনেহ'লে ভুলতেও সেই চক্ৰৰ হাতত আপোনালোকে নপৰিব। তেওঁলোকে আপোনাৰ 5 লাখ টকাটো ল'বতো ল'বই আৰু আপোনাক 1 টকাও ঘূৰাই নিদিব। আপোনালোকৰ কষ্টৰ 5 লাখ টকাটো এনেই যাব, পইচা কেতিয়াও এনেই নাপায়, ৰাতি ৰাতিৰ ভিতৰত ডাবল কেতিয়াও হৈ নাযায়। গতিকে ইয়াৰ চক্ৰত আপোনালোকে নপৰিব। সেয়েহে আপোনালোকক ভাবিলোঁ কথাটো জনোৱাটো উচিত, কাৰণ আপোনালোকে বিপদত পৰিব পাৰে কেতিয়াবা কিবা কাৰণত, 1 টকাই হওক বা 1 লাখ টকাই হওক, কষ্টৰ পইচা সদায় কষ্টৰ পইচাই। গতিকে সেইবাবে আপোনালোকক জনালোঁ। যদি ভিডিঅ'টো ভাল লাগিলে লাইক এটা কৰিব, যদি শ্বেয়াৰ কৰিব লগা বুলি ভাবে শ্বেয়াৰ কৰিব, মই ভাবোঁ এই খবৰটো কোনোবাই জনা উচিত, গতিকে শ্বেয়াৰো কৰিব পাৰে। গতিকে বৰ্তমান সময়ত জনাবলৈ খবৰ ইমানটোৱে আছিলে। পুনৰ এখন ইণ্টাৰেষ্টিং ভিডিঅ'টো সকলোকে লগ পোৱাৰ হ'লে বৰ্তমান বিদায় মাগিছোঁ। ধন্যবাদ, জয় অসম।